নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল ই গহীপাতলৈ। আমি এই বিশেষ ভিডিঅ'টোত যোৱাকালি অৰ্থাৎ 28 তাৰিখে সম্পূৰ্ণ হৈ যোৱা APSC-ৰ PHC-ৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ পদৰ যি পৰীক্ষা, তাৰ ফাৰ্ষ্ট যিখন পেপাৰ আছিল GS বিষয়ক, চ' উক্ত পেপাৰখন সম্পূৰ্ণৰূপে ছল্ভ কৰিবলৈ আগবাঢ়িছোঁ। এইখিনিতে ইতিমধ্যে আপোনালোকৰ যথেষ্ট সংখ্যকে নিশ্চয় অৱগত যে আমি দুখন মডেল কুৱেশ্যন পেপাৰৰ এটা টেষ্ট ছিৰিজ আপোনালোকৰ বাবে প্ৰস্তুত কৰি আমাৰ ৱেবছাইটত উপলব্ধ কৰিছোঁ। তাৰ ফাৰ্ষ্টখন যোৱাকালি অৰ্থাৎ 28th ৰিলিজ হৈ গৈছে, এনচাৰ কিট প্ৰভাইড কৰা হৈছে। আপোনালোকক অনুৰোধ জনালোঁ, এনচাৰ কিট 4-5টামান কিছু চুটি বিচুটি ঘটিছিল, গতিকে যিখিনি সেই এনামেলিছ আছিল সেইখিনি আমি আমাৰ টেলিগ্ৰাম গ্ৰুপত আৰু আমাৰ ইউটিউবৰ কমিউনিটি ছেকশ্যনত দিয়া আমি পষ্টত পিন কৰি আমি সেই গোটেইখিনি ক্লেৰিফাই কৰিছোঁ। চ' আপোনালোকক এবাৰ যিসকলে এটেম্প কৰিছিল সেই পাৰ্টিকুলাৰ ফাৰ্ষ্ট টেষ্ট পেপাৰটো, আৰু এতিয়ালৈকে এনচাৰ কিট চেক কৰা নাই বা এনচাৰ কিট আগতে চেক কৰিছে, আপোনালোকে অনুগ্ৰহ কৰি সেই টেলিগ্ৰাম গ্ৰুপৰ আমাৰ এনামেলিছ যিখিনি আছে, যিখিনি আমি ক্লিয়াৰ কৰি দিছোঁ ডাউটখিনি, সেইখিনি আপোনালোকক এবাৰ ক্ৰছ চেক কৰি ল'বৰ বাবে অনুৰোধ জনাইছোঁ। আৰু ছেকেণ্ড যিখন মডেল কুৱেশ্যন পেপাৰ, সেইখন আজি অৰ্থাৎ 28th ইভিনিং আমি আপলোড কৰিম, আৰু আপোনালোকে হয়তো এই ভিডিঅ'টো যেতিয়ালৈকে পাব তেতিয়া তাৰ আগতে হয়তো সেইটো ৱেবছাইটত উপলব্ধ হ'ব। ছিমিলাৰ প্ৰচেছ ডাউনলোড কৰি আপোনালোকে এটেম্প কৰিব পাৰিব, ইট ইজ ফ্ৰী অফ কষ্ট। আৰু আন এটা এনাউন্সমেণ্টো আছে, ইতিমধ্যে আমি পূৰ্বৰ ভিডিঅ'টোত কোৱাৰ ধৰণে হোম টিউটৰ আছাম বুলি যিটো গ্ৰুপ আছে, খুব কেইজন প্ৰতিভাসম্পন্ন আমাৰ বন্ধুৱে প্ৰতিষ্ঠা কৰিছে। চ' তেওঁলোকে CSET মক টেষ্টৰ এটা 10খন পেপাৰ থকা ছিৰিজ প্ৰস্তুত কৰি আপোনালোকৰ বাবে খুব কম মূল্যত আগবঢ়াইছে। চ' আপোনালোকে কি কৰিব লাগিব যদি সেই CSET পেপাৰখন এটেম্প কৰিব বিচাৰে, আপোনালোকে চিম্পলি হোম টিউটৰ আছাম এপটো ইনষ্টল কৰিব লাগিব আৰু তাৰ পৰা তাত প্ৰভাইড কৰা পে'মেণ্ট লিংকত গৈ সেই পে'মেণ্টটো কৰি আপোনালোকে উক্ত টেষ্ট ছিৰিজটো ডাউনলোড কৰিব পাৰিব। এডিশ্যনেল এটা ডিছকাউণ্ট আমাৰ বাবে আগবঢ়াইছে ই গহীপাতৰ ভিউৱাৰ্ছসকলৰ কাৰণে, আৰু এই যিটো ইয়াত আপোনালোকে মই আণ্ডাৰলাইন কৰি দিয়া কুপন কোড দেখিছে EKAPSC100, চ' এইটোৰ এপ্লাই কৰি উক্ত যিটো মক টেষ্ট ছিৰিজ আছে সেইটো আপোনালোকে লাভ কৰিব পাৰিব। কৈ থওঁ কিন্তু যে আমি ই গহীপাতৰ প্ৰডাক্ট নহয়, এইটো হোম টিউটৰ আছামৰ প্ৰডাক্ট, আৰু চিম্পলি তেওঁলোকৰ অনুৰোধত আমি এইটো আপোনালোকৰ বাবে আপোনালোকে সহায়ক হোৱাকৈ আমি আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ। So first question to Asil, Kamala Harris, the Vice President elect of United States of America, he was the senator from which state? So কমলা হেৰিছ হৈছে প্ৰথমগৰাকী ভাৰতীয় মূলৰ কৃষ্ণাংগ মহিলা যি উপৰাষ্ট্ৰপতিৰ দৰে এটা খুব সন্মানীয় পদত আমেৰিকা যুক্তৰাষ্ট্ৰত নিৰ্বাচিত হৈছিল। তেওঁ কোনখন ষ্টেটক প্ৰতিনিধিত্ব কৰি চিনেটলৈ গৈছিল সুধিছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন এত উল্লেখিত কেলিফৰ্নিয়া। অল ৰাইট, চ' শুদ্ধ উত্তৰটো হৈছে অপশ্যন এত উল্লেখিত কেলিফৰ্নিয়া। কুৱেশ্যন নম্বৰ টুত সুধিছিল যে 2019 চনত কোনগৰাকী মনাৰ্কে এবডিকেট কৰিছে, তেওঁৰ যিটো মনাৰ্ক দায়িত্ব আছিল তাৰ পৰা তেওঁ নিজকে অব্যাহতি দিছে, সেইটো সেই মনাৰ্কজনৰ নাম কি সুধিছে। শুদ্ধ উত্তৰটো হৈছে জাপানৰ এম্পেয়াৰ আকিহিতো। তেওঁ 2019 চনৰ শেষৰ ফালে তেওঁৰ ওপৰত থকা যি এম্পেয়াৰৰ বা মনাৰ্কৰ মৰ্যাদা সেয়া তেওঁ নিজে নাকচ কৰিছিল আৰু তেওঁৰ ঠাইত নাৰোহিতো উক্ত পদবীত অধিষ্ঠিত হৈছিল। চ' কাৰেক্ট এনচাৰ ইজ অপশ্যন এ এগেইন। মুভিং অন, কুৱেশ্যন নম্বৰ 3 ইয়াত সুধিছে যে ঋষি সুনাক, যি ৰিচেণ্টলি প্ৰথমগৰাকী ইণ্ডিয়ান অৰিজিন ফাইনেন্স মিনিষ্টাৰ হৈছে, কোনখন দেশৰ উক্ত পদবীত তেওঁ অধিষ্ঠিত হৈছে সুধিছে। শুদ্ধ উত্তৰটো হৈছে UK, ইউনাইটেড কিংডমৰ ফাইনেন্স মিনিষ্টাৰ ৰূপে ঋষি সুনাক নামৰ ভাৰতীয় মূলৰ ব্যক্তিগৰাকী অধিষ্ঠিত হৈছে। নেক্সট কুৱেশ্যন নম্বৰ 6 ইয়াত সুধিছে যে ছ'চিয়েল মিডিয়া কোনটো জায়েণ্ট কোম্পানীয়ে ৰিচেণ্টলি সৰু বিজনেছবোৰক সহায় কৰিবৰ কাৰণে বিজনেছ চুইট নামেৰে এটা নতুন টুল আৱিষ্কাৰ কৰিছে, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ফেচবুক। তেওঁলোকে এই বিজনেছ চুইট নতুন টুলটো আৱিষ্কাৰ কৰিছে সৰু সৰু যিসমূহ বিজনেছ আছে তাক প্ৰসাৰ কৰিবৰ কাৰণে, তাক প্ৰচাৰ কৰিবৰ কাৰণে। নেক্সট কুৱেশ্যন নম্বৰ 5ত সুধিছে যে হাইকোৰ্টৰ জাজক কোনে এপইণ্ট কৰে, আৰু হাইকোৰ্টৰ যিসকল বিচাৰপতি আছে তেওঁলোকক প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে নিৰ্বাচিত কৰে। নেক্সট কুৱেশ্যন নম্বৰ 6 ইয়াত সুধিছে যে 2020 চনৰ 4 আগষ্ট তাৰিখে লেবাননৰ কেপিটেল চিটিত এটা বৃহৎ বিস্ফোৰণ হৈছিল, চ' কোনটো কেমিকেল কম্পাউণ্ডৰ কাৰণে উক্ত বিস্ফোৰণটো সংঘটিত হৈছিল সুধিছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চিত উল্লেখিত এমনিয়াম নাইট্ৰেট। লেবাননৰ কেপিটেল চিটি কি এইটো এতিয়া গুৰুত্বপূৰ্ণ, সেইটো কেতিয়াবা সোধাৰ সম্ভাৱনা থাকে, সেইটো হৈছে বেইৰুত। বেইৰুতৰ এই ব্লাষ্টটো খুব বিধ্বংসী আছিল আৰু এমনিয়াম নাইট্ৰেট এটা পৰ্টত জমা হৈ থকা এমনিয়াম নাইট্ৰেটৰ বিস্ফোৰণৰ ফলশ্ৰুতিতেই এই বিস্ফোৰণটো হৈছিল, যিটোৱে এটা বৃহৎ অংশ সম্পূৰ্ণৰূপে তছনছ কৰি পেলাইছিল। নেক্সট কুৱেশ্যন নম্বৰ 7 ইয়াত ফাৰ্ষ্ট নেশ্যনেল এডুকেশ্যন পলিচি অফ ইণ্ডিয়া কোনটো বৰ্ষত ইন্ট্ৰডিউচ কৰা হৈছিল সুধিছে। শুদ্ধ উত্তৰটো হৈছে 1968। 1968 চনত ফাৰ্ষ্ট নেশ্যনেল এডুকেশ্যন পলিচি অফ ইণ্ডিয়া ভাৰতবৰ্ষত ইন্ট্ৰডিউচ কৰা হৈছিল। ছিমিলাৰ কুৱেশ্যনে কুৱেশ্যন নম্বৰ 8ত সুধিছে, ইয়াত কৈছে যে নেশ্যনেল এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়া তাৰ নেতৃত্ব কোনে বহন কৰে, তাৰ লিড কোনে লৈ সুধিছে, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চিত উল্লেখিত প্ৰধানমন্ত্ৰী। ভাৰতবৰ্ষৰ প্ৰাইম মিনিষ্টাৰে নেশ্যনেল এডুকেশ্যন কমিশ্যনখন হেড কৰে। নেক্সট কুৱেশ্যন নম্বৰ 9 ইয়াত সুধিছে যে 75th ৰাউণ্ড অফ NSS ছাৰ্ভে, যিটো 2017 জুলাইৰ পৰা 2018 জুনৰ ভিতৰত সম্পন্ন হৈছিল, চ' তাৰ অনুসৰি অভাৰঅল লিটাৰেচি ৰেট ভাৰতবৰ্ষ হৈছে 77.7%। চ' অসমৰ লিটাৰেচি ৰেট কিমান
সুধিছে আৰু তাৰ পজিচনটো কি সুধিছে। শুদ্ধ উত্তৰটো হৈছে অসমৰ লিটাৰেচি ৰেট উক্ত 75 এনএছএছ চাৰ্ভেৰ মতে হৈছে 85.9% পঞ্চম পজিচনত আছে। নেক্সট কুৱেশ্চন নম্বৰ 10, ইয়াত কৈছে যে 2020 চনৰ গ্লোবেল হাংগাৰ ইণ্ডেক্সৰ মতে 107খন কাণ্ট্ৰিৰ ভিতৰত ভাৰতবৰ্ষৰ পজিচন কি, আৰু শুদ্ধ উত্তৰটো হৈছে 94। আপকামিং ফিলিমছতো আপোনালোকে ইণ্ডেক্স ৰিলেটেড এটা বা দুটা কুৱেশ্যন এক্সপেক্ট কৰিব পাৰে। গ্লোবেল হাংগাৰ ইণ্ডেক্স বা সমান্তৰালভাৱে আন যিসমূহ ইণ্ডেক্স আছে সেইসমূহ কোনে পাব্লিছ কৰে আৰু ভাৰতবৰ্ষৰ ৰেংক কি আৰু টপ পজিচনত কোন আছে, এই তিনিটা পেৰামিটাৰ আপোনালোকে লিষ্ট ডাউন কৰি ল'ব। সেইটোৰ পৰা এটা কুৱেশ্যন হয়তো নিশ্চিতভাৱে অহাৰ সম্ভাৱনা আছে। নেক্সট 2020 বৰ্ষৰ শংকৰদেৱ এৱাৰ্ড কোনে লাভ কৰিছিল সুধিছে কুৱেশ্যন নম্বৰ 11ত, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰফেচাৰ ভৱভূষণ চলিহা আৰু ডেন্সাৰ জয়ন্ত কস্তুৰ, তেওঁলোকে এই বিশেষ সন্মানেৰে সন্মানিত হৈছে 2020 বৰ্ষৰ বাবে শংকৰদেৱ বঁটা। নেক্সট কুৱেশ্যন নম্বৰ 12ত সুধিছে যে এগৰাকী বিখ্যাত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটাৰে তেওঁ ছেভ ৰাইনো নামেৰে এখন ডকুমেণ্টেৰী বনাইছে য'ত কাজিৰঙাৰ চাৰাউণ্ডিংছ যিসমূহ এৰিয়া আছে তাত পৰিভ্ৰমণ কৰি তাত এই ছেভ ৰাইনো ডকুমেণ্টেৰীখন তেওঁ বনাইছিল। চ' সেই ক্ৰিকেটাৰগৰাকী কোন সুধিছে, সেইটো হৈছে কেভিন পিটাৰছন। এইটো আমাৰ টেষ্ট ছিৰিজতো এই প্ৰশ্নটো অন্তৰ্ভুক্ত কৰা গৈছিল। চ' শুদ্ধ উত্তৰটো হৈছে ইংলেণ্ডৰ বিখ্যাত ক্ৰিকেটাৰ কেভিন পিটাৰছন, তেওঁ ছেভ ৰাইনো ডকুমেণ্টেৰীটো বনাইছে। নেক্সট কুৱেশ্যন নম্বৰ 13ত সুধিছে যে ৰিচেণ্টলি ইণ্ডিয়ান কোষ্ট গাৰ্ডে অসমৰ এগৰাকী বিখ্যাত স্বাধীনতা সংগ্ৰামীৰ নামেৰে এগৰাকী শ্বহীদৰ নামেৰে কলকাতাত এখন শ্বিপ কমিশ্যন কৰিছে, তেওঁ কোন, কাৰ নামেৰে উক্ত শ্বিপখন আই চি জি এ কমিশ্যন কৰিছে সুধিছে, আৰু সেইখন হৈছে কনকলতা বৰুৱা, বিখ্যাত স্বাধীনতা সংগ্ৰামী কনকলতা বৰুৱাৰ নামেৰে উক্ত শ্বিপখন কমিশ্যন কৰা হৈছে আই চি জিৰ দ্বাৰা। নেক্সট কুৱেশ্যন নম্বৰ 14, ইয়াত সুধিছে যে ড্ৰাফ্ট নিউ নেশ্যনেল এডুকেশ্যন পলিচি 2020 তাৰ চেয়াৰপাৰ্চন কোন, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন এত উল্লেখিত ডক্টৰ কে কস্তুৰী ৰংগন। চ' 14 কাৰেক্ট এনচাৰ ইজ অপশ্যন এ। মুভিং অন 15, ইয়াত সুধিছে যে কলকাতা পাৰ্টৰ নতুন নাম কি, কলকাতা বন্দৰৰ নতুন নাম তাক শ্যামাপ্ৰসাদ মুখাৰ্জীৰ নামেৰে নামাকৰণ কৰা হৈছে, কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, শ্যামাপ্ৰসাদ মুখাৰ্জী। তেওঁ জৱাহৰলাল নেহৰুৰ প্ৰথম কেবিনেটৰ এগৰাকী মন্ত্ৰী আছিল, মিনিষ্টাৰ অফ ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ, আৰু পৰৱৰ্তী সময়ত জৱাহৰলাল নেহৰুৰ লগত ইণ্ডিয়া লিয়াকত পেক্টৰ বিৰোধিতাৰে তেওঁৰ সম্পৰ্ক ছেদ হৈছিল, আৰু পৰৱৰ্তী সময়ত তেওঁ ভাৰতীয় জনসংঘ প্ৰতিষ্ঠা কৰিছিল যিটো বৰ্তমান শাসনত অনুষ্ঠিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰেডিচেছৰ এটা অৰ্গেনাইজেশ্যন হয়। চ' শ্যামাপ্ৰসাদ মুখাৰ্জীৰ পিতৃ আছিল আশুতোষ মুখাৰ্জী, তেওঁ এগৰাকী খুব বিখ্যাত পাৰ্চনেলিটি। নেক্সট কুৱেশ্যন নম্বৰ 16, ইয়াত সুধিছে যে চাইনিজ বুদ্ধিষ্ট মংক ফাহিয়ান তেওঁ ভাৰতবৰ্ষত কাৰ শাসনকালত তেওঁ পৰিভ্ৰমণ কৰিছিল, আৰু কুৱেশ্যন নম্বৰ 16ৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, দ্বিতীয় চন্দ্ৰগুপ্তৰ দিনত বিখ্যাত বুদ্ধিষ্ট মংক চাইনিজ মংক ফাহিয়ানে ভাৰতবৰ্ষত ভ্ৰমণ কৰিছিল। কুৱেশ্যন নম্বৰ 17, ইয়াত সুধিছে যে ৱেল ডিজাইন চিৱেজ এণ্ড ড্ৰেইনেজ ছিষ্টেম এইটো কোনটো এনচিয়েণ্ট চিভিলাইজেশ্যনৰ এটা কেৰেক্টাৰিষ্টিক হয়। এতিয়া হৰপ্পান চিভিলাইজেশ্যন এইটো এটা খুব এনচিয়েণ্ট চিভিলাইজেশ্যন, মূলতঃ চাৰিটা পুৰণি চিভিলাইজেশ্যনৰ এটা অন্যতম চিভিলাইজেশ্যন আছিল। চ' এই হৰপ্পান চিভিলাইজেশ্যনৰে ড্ৰেইনেজ ছিষ্টেমটো আৰু চিৱেজ ছিষ্টেমটো এইটো এটা কেৰেক্টাৰিষ্টিক ফিচাৰ আছিল, কাৰেক্ট এনচাৰ ইজ অপশ্যন এ। মুভিং অন 18, ইয়াত সুধিছে যে উপনিষদবোৰ পাৰ্চিয়ান ভাষালৈ কোনগৰাকী মোগল এম্পায়ৰে তাক ট্ৰেঞ্চলেট কৰিছিল, বা কাৰ তত্বাৱধানত উপনিষদবোৰক পাৰ্চিয়ান ভাষালৈ ট্ৰান্সলেট কৰা হৈছিল, অনুবাদ কৰা হৈছিল, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মোগল সম্ৰাট দাৰা শেখ, তেওঁৰ দ্বাৰাই উক্ত ট্ৰেঞ্চলেটৰী কামটো কৰা হৈছিল। নেক্সট মহাত্মা গান্ধীয়ে প্ৰথম অসম কোন চনত ভ্ৰমণ কৰিছিল সুধিছে, কমন প্ৰশ্ন পাই আহে 1921 চনত, তেওঁ টোটেল চাৰিবাৰ অসম ভ্ৰমণ কৰিছিল। নেক্সট 1926ত তেওঁ পাণ্ডু অধিৱেশনত ভাগ ল'বৰ বাবে দ্বিতীয়বাৰৰ কাৰণে আহিছিল। কুৱেশ্যন নম্বৰ 20ত সুধিছে কামাখ্যা টেম্পল কোনে পুনৰ নিৰ্মাণ কৰিছিল, এইটো এটা সহজ প্ৰশ্ন প্ৰায়ে আহে, বিখ্যাত কোচ ৰজা, শ্ৰেষ্ঠ কোচ ৰজা নৰনাৰায়ণৰ দিনতেই কামাখ্যা টেম্পল পুনৰ নিৰ্মাণ কৰা হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 21ত যদি আমি চাওঁ তেতিয়াহ'লে হালদিঘাটৰ যুদ্ধ কাৰ কাৰ মাজত সংঘটিত হৈছিল সুধিছে, চ' হালদিঘাটৰ যুদ্ধ সংঘটিত হৈছিল মূলতঃ আকবৰ আৰু ৰাণা প্ৰতাপ সিংহৰ মাজত, বিখ্যাত এখন যুদ্ধ, প্ৰায়ে প্ৰশ্ন হোৱা দেখা পোৱা যায়। নেক্সট কুৱেশ্যন নম্বৰ 22, ইয়াত মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন সুধিছে, চ' খুব কমন প্ৰশ্ন বাবৰ, সহজ প্ৰশ্ন, ইমান হয়তো ইজি এইবুলি এপিএছচিত নুসুধিবও পাৰে প্ৰিলিমছত। নেক্সট ভাৰতবৰ্ষৰ প্ৰথম গভৰ্ণৰ জেনেৰেল অফ ব্ৰিটিছ ইণ্ডিয়া কোন সুধিছে, চ' এইটো এটা কনফিউজিং, ৱাৰেন হেষ্টিংছ, তাৰপিছত উইলিয়াম বেণ্টিংক আৰু লৰ্ড কেনিং, এই তিনিজনৰ মাজত প্ৰায় কনফিউজ হোৱা দেখা পোৱা যায়, এজন হৈছে গভৰ্ণৰ জেনেৰেল অফ বেংগল, এজন হৈছে গভৰ্ণৰ জেনেৰেল অফ ব্ৰিটিছ ইণ্ডিয়া, এজন হৈছে ভাইচৰয়। চ' ইয়াত সুধিছে গভৰ্ণৰ জেনেৰেল অফ ব্ৰিটিছ ইণ্ডিয়া প্ৰথম কোন, আৰু তেওঁ হৈছে লৰ্ড উইলিয়াম বেণ্টিংক, অল ৰাইট। চ' তেওঁ হৈছে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ব্ৰিটিছ ইণ্ডিয়া আৰু লাষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল। নেক্সট কুৱেশ্যন নম্বৰ 24, ইয়াত চৌৰিচৰা ইঞ্চিডেণ্টটো ৰিলেটেড প্ৰশ্ন এটা সুধিছে যে ইণ্ডিয়াৰ কোনটো ফ্ৰীডম মুভমেণ্ট চৌৰিচৰা ইঞ্চিডেণ্টটোৰ সমসাময়িকভাৱে চলি আছিল, চ' এই ঘটনাটো হোৱাৰ পিছতে উক্ত মুভমেণ্টটো বন্ধ কৰি দিয়া হৈছিল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, নন কোঅপাৰেশ্যন মুভমেণ্ট, অসহযোগ আন্দোলন, চৌৰিচৰাৰ হিংসাত্মক ঘটনাৰ পিছত মহাত্মা গান্ধীয়ে বন্ধ কৰি দিছিল। নেক্সট কুৱেশ্যন নম্বৰ 25, ইয়াত কৈছে যে অসমত ব্ৰিটিছ ৰুল চলি থকাৰ সময়ত
জেনেৰেলি কলিয়াপানী নামৰ এটা ঠাইলৈ স্বাধীনতা সংগ্ৰামীসকলক চালান দিয়া হৈছিল পানিছমেণ্ট হিচাপে। চ' এই কলিয়াপানী আচলতে কি হয় সুধিছে। চ' পূৰ্বৰ দিনত আন্দামান নিকোবৰ আইলেণ্ডলৈ যিসকল ৰাজনৈতিক বন্দী আছিল তেওঁলোকক চালান দিয়া হৈছিল এজ এ পানিছমেণ্ট। চ' এই আন্দামান নিকোবৰ আইলেণ্ডকেই কলিয়াপানী বুলি কোৱা হৈছিল। চ' শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। নেক্সট চাওঁ কুৱেশ্যন নম্বৰ 26। ইয়াত কৈছে যে ডিউৰিং দ্য টেনিউৰ অফ হুইচ আহোম কিং দ্য আহোমছ এম্ব্ৰেছড হিন্দু ৰিলিজন। আৰু ইয়াত যিকেইটা অপশ্যন আছে তাৰ ভিতৰত চুদানফা বা বামুণী কোঁৱৰেই হ'ব। চ' বামুণী কোঁৱৰ প্ৰথম তেওঁ হিন্দু ধৰ্মত দীক্ষিত হৈছিল আৰু তেওঁ এটা ব্ৰাহ্মণ পৰিয়ালত জন্ম লাভ কৰিছিল বাবে তেওঁৰ নামাকৰণ বামুণী কোঁৱৰ কৰা হৈছিল হিষ্টৰিয়ানসকলে। নেক্সট কুৱেশ্যন নম্বৰ 27। ইয়াত কৈছে যে হুইচ অফ দ্য ফলোয়িং ইনভেডাৰ্ছ ডিড নট কম এজ এ ৰেইডিং কনকুৱেৰাৰ, অৰ্থাৎ ৰেইড কৰিবলৈ লুটপাট কৰিবৰ কাৰণে বা তেনেধৰণৰ উদ্দেশ্যৰে আক্ৰমণ এই চাৰিজনৰ ভিতৰত কোনে কৰা নাছিল। অপশ্যনখিনি হৈছে আলেকজেণ্ডাৰ গ্ৰেট, মহম্মদ গুৰি আৰু চুকাফা। আৰু শুদ্ধ উত্তৰটো হৈছে চুকাফা। তেওঁ ৰেইড কৰিবলৈ অহা নাছিল, বৰঞ্চ তেওঁ স্থায়ীভাৱে বসতি কৰি এটা নতুন জীৱন, এটা নতুন সমাজ গঢ়ি লোৱাৰ বাবে তেওঁ অসমত পদাৰ্পণ কৰিছিল। আৰু চুকাফাৰ ৰিলেটেডেই এইটো প্ৰশ্ন 28, ডিচেম্বৰ 2 যিটো অসম দিৱস বুলি কোৱা হয় সেইটো কি ছিগনিফাই কৰি, সেইটো কিহৰ কমেমৰেট কৰি উক্ত দিনটো চেলিব্ৰেট কৰা হয়। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, চাউলুং চুকাফাই 2228 খ্ৰীষ্টাব্দত ব্ৰহ্মপুত্ৰ ভেলীত ভৰি দিয়াৰ দিনটোক চেলিব্ৰেট কৰি এই ডিচেম্বৰ 2 অসম দিৱস হিচাপে চেলিব্ৰেট কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 29। ইয়াত কৈছে যে স্বৰাজ মোৰ জন্মস্বত্ব, স্বৰাজ ইজ মাই বাৰ্থ ৰাইট, এই উক্তিটো কাৰ। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন এইটো উল্লেখিত বাল গংগাধৰ তিলক। চ' তেওঁৰ হৈছে এই বিখ্যাত উক্তি। নেক্সট কুৱেশ্যন নম্বৰ 30ত সুধিছে যে ইন হুইচ অফ দ্য ফলোয়িং ইয়াৰ্ছ ডিড দ্য ফাৰ্ষ্ট পেছেঞ্জাৰ ট্ৰেইন বিটুইন বম্বে এণ্ড থানে ৰান। চ' বম্বে আৰু থানে এই দুটা ষ্টেচনৰ মাজত ভাৰতবৰ্ষৰ প্ৰথম যাত্ৰীবাহী ট্ৰেইনখন চলাচল কৰিছিল, কোনটো বৰ্ষত হৈছিল সুধিছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এত উল্লেখিত 1853। নেক্সট কুৱেশ্যন নম্বৰ 31, ইণ্টাৰনেশ্যনেল ডেট লাইন সেইডাল কোনটো লংগিটিউড বা লেটিটিউডত লোকেট হৈ আছে সুধিছে। ইণ্টাৰনেশ্যনেল ডেট লাইনৰ লোকেশ্যনটো হৈছে 180 ডিগ্ৰী লংগিটিউড। এই ইণ্টাৰনেশ্যনেল ডেট লাইনকে এইটো আপোনালোকে চাই ল'ব নিজে, আপোনাক আমাক কমেণ্ট বক্সত এইটো আপোনালোকে জনাব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 32, ইয়াত সুধিছে হাউচ হায়েষ্ট মাউণ্টেইন পিক ইন ইণ্ডিয়া কোনটো। এতিয়া এইটো কিছু বিতৰ্কিত প্ৰশ্ন, কিয়নো কেটু বা গডউইন অষ্টিন এইটো যদিও চাইনা আৰু পাকিস্তান সীমান্তত আছে, কিন্তু মূলতঃ ভাৰতবৰ্ষৰ যিটো পিঅ'কে, যিটো ভাৰতবৰ্ষই দাবী কৰে নিজৰ এণ্টিটি বুলি, চ' সেই পিঅ'কেত এইটো অৱস্থিত। চ' বেচিকেলি ক্লেইমটো ভাৰতবৰ্ষই কৰে, পাকিস্তানেও কৰে কেটো নিজৰ ভূমিত আছে বুলি, কিন্তু যদি সম্পূৰ্ণ নিউট্ৰেল আৰু বিতৰ্কবিহীন এটা অপশ্যন আমি চুজ কৰিব যাওঁ তেতিয়াহ'লে শুদ্ধ উত্তৰটো কাঞ্চনজংঘা হয়। চ' কেটোটো ইন জেনেৰেল ইণ্টাৰনেশ্যনেল ফ্ৰেটাৰ্নিটিটো এইটো পাকিস্তানেই যিহেতু পিঅ'কেত বৰ্তমান এডমিনিষ্ট্ৰেট কৰি আছে, গতিকে এইটো ভাৰতবৰ্ষক দিয়া নহয়। চ' কাৰেক্ট এনচাৰ একৰ্ডিং টু আছ শুড বি কাঞ্চনজংঘা, কিন্তু এইটো এটা কিছু বিতৰ্কৰ অৱসান আছে, APSC এনচাৰ কিয়ে হয়তো সম্পূৰ্ণ সঠিকটো প্ৰদান কৰিব। নেক্সট কুৱেশ্যন নম্বৰ 33, ইয়াত কৈছে যে ভাৰতবৰ্ষৰ জিঅ'গ্ৰাফিকেল লোকেশ্যনটো কি। চ' ভাৰতবৰ্ষ বেচিকেলি 68 ডিগ্ৰী আৰু 98 ডিগ্ৰী ইষ্ট লংগিটিউডৰ মাজত লোকেট হৈ আছে। চ' কাৰেক্ট এনচাৰ উইল বি অপশ্যন বি। চ' 34ত সুধিছে যে মষ্ট স্পোকেন লেংগুৱেজ অফ আন্দামান এণ্ড নিকোবৰ আইলেণ্ড ইজ, আন্দামান নিকোবৰ দ্বীপপুঞ্জত আটাইতকৈ বেছি ব্যৱহৃত ভাষাটো কোনটো। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, বেংগলী ভাষাৰ আটাইতকৈ বেছি উক্ত আইলেণ্ডটোত প্ৰৱৰ্তিত হৈ আছে। নেক্সট কুৱেশ্যন নম্বৰ 35, ইয়াত কৈছে যে আটাইতকৈ লংগেষ্ট কোষ্ট লাইন থকা, আটাইতকৈ দীঘলীয়া উপকূল ৰেখা থকা ভাৰতবৰ্ষৰ ষ্টেটখন কি। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, গুজৰাট। গুজৰাটৰ আটাইতকৈ দীঘলীয়া উপকূল ৰেখা ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ ভিতৰত আছে। নেক্সট কুৱেশ্যন নম্বৰ 36, ইয়াত কৈছে যে ইণ্ডিয়ান আইলেণ্ড ডেট লাই বিটুইন ইণ্ডিয়া এণ্ড শ্ৰীলংকা ইজ। চ' ইণ্ডিয়া আৰু শ্ৰীলংকা, ভাৰতবৰ্ষৰ শ্ৰীলংকাৰ মাজত অৱস্থিত ভাৰতীয় যিটো দ্বীপপুঞ্জ, সেই দ্বীপপুঞ্জটোৰ নাম কি। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰামেশ্বৰম। চ' ৰামেশ্বৰম ভাৰতবৰ্ষ আৰু শ্ৰীলংকাৰ মাজত অৱস্থিত। নেক্সট কুৱেশ্যন নম্বৰ 37, ইয়াত কৈছে যে কটন কাল্টিভেশ্যনৰ বাবে আটাইতকৈ চুইটেবল যিটো চইল, সেই চইলটো কি। আৰু আমাৰ বিবেচনাত এইটো ব্লেক চইল হ'ব লাগে, অপশ্যন ডি শুড বি দ্য কাৰেক্ট এনচাৰ। ইয়াত ব্লেংক বুলি আছে, কিন্তু ইট শুড বি ব্লেক। চ' সেইটোৱে হ'ব লাগে, যদি ডিমত আছে আপোনালোকৰ বা আমাৰ ভুল হৈছে বুলি ভাবে আমাক কমেণ্ট বক্সত জনাব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 38, ইয়াত হীৰাকুদ ডেমটো কোনখন নদীৰ ওপৰত অৱস্থিত সুধিছে। চ' এই এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আমি পূৰ্বৰ বিভিন্ন ভিডিঅ'ত বাৰম্বাৰ আলোচনা কৰিছোঁ, চ' এইখিনি কমন প্ৰশ্ন। চ' হীৰাকুদ ডেমটো ক'ত অৱস্থিত, মহানদী নদীৰ ওপৰত অৱস্থিত। চ' কাৰেক্ট এনচাৰ ইজ অপশ্যন বি। নেক্সট কুৱেশ্যন নম্বৰ 39ত সুধিছে যে হুইচ ওৱান অফ দ্য ফলোয়িং মাউণ্টেইন ছিষ্টেম ডিভাইড ইণ্ডিয়া এজ নৰ্দাৰ্ণ ইণ্ডিয়া এণ্ড ছাউদাৰ্ণ ইণ্ডিয়া। ভাৰতবৰ্ষৰ যিটো উত্তৰ ভাৰত আৰু দক্ষিণ ভাৰতৰ এটা কাল্পনিক সীমাৰেখা, সেই কাল্পনিক সীমাৰেখা বুলি কোনটো মাউণ্টেইন ছিষ্টেমক অভিহিত কৰা হয়। চ' বেচিকেলি শুদ্ধ উত্তৰটো হৈছে এই প্ৰশ্নটোৰ
উত্তৰ অপশ্যন বি বিন্ধা, বিন্ধা পৰ্বতে ভাৰতবৰ্ষক দুটা খণ্ডত দ্বিখণ্ডিত কৰিছে বুলি কোৱা হয়। নেক্সট কুৱেশ্যন নাম্বাৰ 40 সুধিছে যে ট্ৰপিক অফ কেঞ্চাৰ এই চাৰিখন ৰাজ্যৰ ভিতৰত কোনখনেদি পাৰ নহয়, আৰু শুদ্ধ উত্তৰটো হৈছে উত্তৰ প্ৰদেশৰ মাজেদি পাৰ নহয়, আৰু নৰ্থ ইষ্টৰ দুখন ৰাজ্যৰ মাজেদি পাৰ হয়, মিজোৰাম ত্ৰিপুৰা। এই প্ৰশ্নবোৰ আমি পূৰ্বতে আলোচনা কৰিছো, আৰু ত্ৰিপুৰাত থকা যিটো উদয়পুৰ নগৰ, সেই উদয়পুৰ নগৰখন হৈছে ট্ৰপিক অফ কেঞ্চাৰৰ মাজে, ট্ৰপিক অফ কেঞ্চাৰ খুব ওচৰৰে পাৰ হৈ যোৱা আটাই ভাৰতবৰ্ষৰ এনেকুৱা এখন চিটি, ঠিক আছে, ভাৰতবৰ্ষৰ এনেকুৱা এখন চিটি যিখনৰ একদম নিকট ডিষ্টেঞ্চেৰে ট্ৰপিক অফ কেঞ্চাৰ পাৰ হৈছে, সেইখন হৈছে ত্ৰিপুৰাৰ উদয়পুৰ, চিম্পলি যদি অন্য এটা ভাষাত আমি ক'ব যাওঁ। নেক্সট কুৱেশ্যন নাম্বাৰ 41, ইয়াত সুধিছে যে গৌৰীমাৰ্গ এই এনচিয়েণ্ট চিটিখন ভাৰতবৰ্ষত অৱস্থিত, এইখন বৰ্তমান কি বুলি জনা যায়, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চিত থকা গুলমাৰ্গ, গুলমাৰ্গখনক পূৰ্বতে গৌৰীমাৰ্গ বুলি কোৱা হৈছিল। নেক্সট কুৱেশ্যন নাম্বাৰ 42 সুধিছে যে ভাৰতবৰ্ষত ভলিউম ৱাইজ লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেকটো কি, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন বিত উল্লেখিত বৈকাল হ্ৰদ। নেক্সট কুৱেশ্যন নাম্বাৰ 43, ইয়াত সুধিছে যে ভাৰতবৰ্ষত যিটো পাব্লিক কে ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি টাৰ্ম আছে, সেইটো কিহৰ লগত জড়িত, পাব্লিক কে ইনফ্ৰাষ্ট্ৰাকচাৰ, এই টাৰ্মিনলজিটো ভাৰতবৰ্ষৰ যিটো ডিজিটেল ছিকিউৰিটি ইনফ্ৰাষ্ট্ৰাকচাৰ আছে তাৰ লগত জড়িত। নেক্সট 44 সুধিছিলে যে লোৱাৰিং অফ বেংক ইণ্টাৰেষ্ট ৰেট বাই ৰিভাৰ্ছ বেংক ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, সেইটোৱে কি ৰিজাল্ট কৰে, যদি বেংক ইণ্টাৰেষ্ট ৰেটটো কমাই দিয়া হয় আৰ বি আইৰ দ্বাৰা, তেতিয়াহ'লে তাৰ ফলশ্ৰুতিত কি হ'ব পাৰে, কেনেকুৱা ইকনমিক ছিটুৱেশ্যন এটা হ'ব পাৰে সুধিছে। চ' শুদ্ধ উত্তৰটো হৈছে মোৰ লিকুইডিটি ইন দ্য মাৰ্কেট, অৰ্থাৎ মাৰ্কেটত এখন বজাৰত বা এটা অৰ্থনীতিত উপলব্ধ নোটৰ সংখ্যা বাঢ়ি যাব, কিয়নো ঋণৰ যিটো হাৰ, ঋণৰ যিটো ইণ্টাৰেষ্ট ৰেট সেইটো কমি যাব। চ' অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট 45 সুধিছে যে এইকেইটাৰ ভিতৰত কোনটো এটা ডাইৰেক্ট টেক্স নহয়, অপশ্যনখিনি হৈছে চেলছ টেক্স, কাষ্টমছ টেক্স, প্ৰপাৰ্টি টেক্স আৰু এক্সাইজ ডিউটি, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চিত উল্লেখিত প্ৰপাৰ্টি টেক্স, এইটো এটা ডাইৰেক্ট টেক্স নহয়। নেক্সট কুৱেশ্যন নাম্বাৰ 46 সুধিছে এই চাৰিটা ষ্টেটমেণ্ট এইটোৰ ভিতৰত কোনটো শুদ্ধ নহয় সুধিছে। প্ৰথমটোত কৈছে যে ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ মিল্ক ইন ৱৰ্ল্ড, এইটো শুদ্ধ হয়, কিয়নো অপাৰেশ্যন ফ্লাড বা যিটো হোৱাইট ৰিভলিউশ্যন আছে তাৰ পৰৱৰ্তী সময়ত ভাৰতবৰ্ষই USA-ক চেৰ পেলাই বিশ্বৰ ভিতৰত আটাইতকৈ বেছি গাখীৰ উৎপন্ন কৰা দেশলৈ পৰিণত হৈছিল। নেক্সট ছেকেণ্ডত সুধিছে যে ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট, ছেকেণ্ড লাৰ্জেষ্ট প্ৰডিউচাৰ অফ চুগাৰ কেন, এইটো শুদ্ধ হয়, টপ মষ্ট পজিশ্যনত আই গেছ ব্ৰাজিল আছে। নেক্সট অপশ্যন চিত সুধিছে যে ভাৰতবৰ্ষ ৰাইচ প্ৰডাকশ্যনৰ ক্ষেত্ৰত ছেকেণ্ড লাৰ্জেষ্ট প্ৰডিউচাৰ, এইটো শুদ্ধ হয়, টপ মষ্ট পজিশ্যনত আছে চাইনা। আৰু লাষ্টত কৈছে যে ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ হুইট ইন দ্য ৱৰ্ল্ড, কিন্তু ঘেঁহু প্ৰডাকশ্যনৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ স্থান এক নম্বৰত নহয়। চ' কাৰেক্ট এনচাৰ উইল বি অপশ্যন ডি, অল ৰাইট, এইটো নট কাৰেক্ট সুধিছে, চ' অপশ্যন ডি শুড বি দ্য কাৰেক্ট এনচাৰ। নেক্সট মুভিং অন 47, ইয়াত কৈছে যে GDP ৱাইজ আটাইতকৈ হায়েষ্ট GDP থকা ষ্টেটখন কোনখন, ভাৰতবৰ্ষৰ কোনখন ষ্টেটৰ হায়েষ্ট GDP আছে, অপশ্যন এ তামিলনাডুৰ হায়েষ্ট GDP। নেক্সট 48, ইয়াত সুধিছে বাই পাৰ্চেচিং পাৱাৰ পিয়ৰিটি PPP ইণ্ডিয়ান ইকনমি ইজ ৰেংকড ইন হুইচ পজিশ্যন। চ' ইণ্ডিয়ান ইকনমি এই পাৰ্চেচিং পাৱাৰ পিয়ৰিটি এই বিশেষ টাৰ্মটোৰ বেচিছত কোনটো পজিশ্যনত আছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, থাৰ্ড লাৰ্জেষ্ট ইন দ্য ৱৰ্ল্ড। যিহেতু প্ৰিলিমছ বা তেনেকুৱা পৰীক্ষাসমূহ খুব নিকট দূৰত্বত আছে, আমি ভিডিঅ'সমূহ যিমান পাৰি শ্বৰ্ট কৰিবলৈ চাইছোঁ। চ' পূৰ্বৰ যিটো আমি আমাৰ যিটো ট্ৰেণ্ড আছিল যে এক্সপ্লেনেশ্যনৰ সৈতে ভিডিঅ' প্ৰভাইড কৰা, সেইটোৰ পৰা আমি ফালৰি কাটি এতিয়া মাৰাথন ভিডিঅ' কিছুমান দিবৰ যত্ন কৰিম, য'ত কম সময়তে বেছি কুৱেশ্যন আমি প্ৰভাইড কৰিব পাৰোঁ। চ' আমি বেছি ডিছকাশ্যনত যোৱা নাই এই ভিডিঅ'টোতো। নেক্সট 49 সুধিছে যে অৰিজিন অফ দ্য প্ৰেজেণ্ট ডে ইণ্ডিয়ান কাৰেঞ্চি ৰুপিজ, ইট কেন বি ট্ৰেচড বেক টু দ্য কইন ইণ্ট্ৰডিউচ বাই হোম। চ' ভাৰতবৰ্ষৰ যিটো বৰ্তমান ৰুপি কাৰেঞ্চি আছে, সেইটোৰ অৰিজিন হিচাপে কোনগৰাকী সম্ৰাটৰ দিনত ইণ্ট্ৰডিউচ কৰা কইনলৈ আমি আঙুলিয়াব পাৰোঁ, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, শ্বেৰশ্বাহ চুৰীয়ে ৰুপিয়াহ বুলি এটা কইন তেওঁ ইণ্ট্ৰডিউচ কৰিছিল, আৰু সেইটোৰ পৰৱৰ্তী সময়তেই এই বৰ্তমান যিটো ভাৰতবৰ্ষত পাইছিল দ্য ৰুপিজ কনচেপ্ট, সেইটো গঢ় লৈ উঠিছিল বুলি বিশ্বাস কৰা হয়। কুৱেশ্যন নাম্বাৰ 50, ইয়াত সুধিছে গ্ল'বেল ইলেক্ট্ৰিচিটি প্ৰডাকশ্যন ক্ষেত্ৰত ভাৰতবৰ্ষৰ ৰেংক কি, সমগ্ৰ বিশ্বৰ ভিতৰত ইলেক্ট্ৰিচিটি জেনেৰেশ্যন বা বিদ্যুৎ উৎপন্নৰ ক্ষেত্ৰত ভাৰতবৰ্ষ কি পজিশ্যনত আছে সুধিছে, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, থাৰ্ড পজিশ্যনত আছে। অল ৰাইট, চ' এই প্ৰথম 50 কৰিলোঁ, নেক্সট এতিয়া আমি বাকী 50 এতিয়া চাই লওঁ। কুৱেশ্যন নম্বৰ 51, ইয়াত কৈছে যে দ্য ৰেট এট হুইচ বেংকছ লেণ্ড টু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ইট ইজ নোন এজ ৱাট। চ' ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই যিটো ৰেটত বেংকসমূহক পইচা ধাৰলৈ দিয়ে, সেইটোক ৰিভাৰ্ছ ৰেপ' ৰেট বুলি কোৱা হয়, অপশ্যন চি ৰিভাৰ্ছ ৰেপ' ৰেট, ৰেপ' ৰেট ইয়াৰ বিপৰীতটো হয়। চ' 52 সুধিছে হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স কনচেপ্টটো কোনে ডিভাইচ কৰিছিল, শুদ্ধ উত্তৰটো হৈছে অপশ্যন এত উল্লেখিত
মেহবুব উল হক এগৰাকী পাকিস্তানী অর্থনীতিবিদ, তেওঁ এই হিউম্যান ডেভেলপমেন্ট ইন্ডেক্স HDI কনসেপ্টটো আবিষ্কাৰ কৰিছিল। নেক্সট কুৱেশ্চন নাম্বাৰ 53 কৰিছে যে ইন্ডিপেন্ডেন্ট ইণ্ডিয়াৰ গভৰ্ণৰ জেনেৰেল কোন আছিল, আৰু শুদ্ধ উত্তৰটো হৈছে লৰ্ড মাউণ্টবেটন। এটো চক্ৰৱৰ্তী ৰাজাগোপালচাৰীৰ লগতো বহুতে কনফিউজ কৰিব বিচাৰে, কিন্তু ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথমগৰাকী গভৰ্ণৰ জেনেৰেল আছিল লৰ্ড মাউণ্টবেটন, তাৰপিছতে ৰাজাগোপালচাৰী হৈ তেওঁ হৈছিল শেষগৰাকী গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। নেক্সট 54 সুধিছে, ইয়াত কৈছে ব্ৰিটিছ কলনিয়েল ৰুল কেতিয়া আৰম্ভ হৈছিল ভাৰতবৰ্ষত। চ' 1858 শুড বি দ্য কাৰেক্ট এনচাৰ। 1858 চনত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট ইন্ট্ৰডিউচ কৰাৰ পৰৱৰ্তী সময়ৰ পৰা ব্ৰিটিছত আনুষ্ঠানিকভাৱে কলনিয়েল যুগ আৰম্ভ হৈছিল বুলি, ব্ৰিটিছ কলনিয়েল ৰুল আৰম্ভ হৈছিল বুলি বিশ্বাস কৰা হয় ভাৰতবৰ্ষত। নেক্সট 55 ইয়াত সুধিছে যে ইণ্ডিয়ান নেশ্যনেল আৰ্মি মুভমেণ্ট উইচ ৱাজ লেড বাই সুভাষ চন্দ্ৰ বসু, এই মুভমেণ্টটোত কোনখন দেশে সহায় আগবঢ়াইছিল? চ' এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব জাপান। জাপানৰ সহায় ক্ৰমেই সুভাষ চন্দ্ৰ বসুৰ ইণ্ডিয়ান নেশ্যনেল আৰ্মি INA বুলি যাক কোৱা হয়, সি ব্ৰিটিছৰ বিৰুদ্ধে সংগ্ৰাম চলাই নিছিল। নেক্সট কুৱেশ্যন নাম্বাৰ 56ৰ পৰা কেইটামান কুৱেশ্যন এইকেইটা চিছেট বেষ্ট আছে, চ' এইখিনি আমি ইলাবৰেশ্যনত নাযাওঁ। আমাৰ কেলকুলেশ্যনত বা আমি আলোচনা কৰি যিখিনি শুদ্ধ উত্তৰ পাইছোঁ সেইখিনি চিম্পলি আপোনালোকক প্ৰভাইড কৰিম, আপোনালোকে কম্পেয়াৰ কৰি চাব, নিজে কুৱেশ্যনখিনি কৰি চাব। এই PDFটো আমি আমাৰ যিটো টেলিগ্ৰাম গ্ৰুপ আছে তাত আমি দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি লৈ নিজে ট্ৰাই কৰিব পাৰিব। 56 কুৱেশ্যন নাম্বাৰ, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ আমাৰ বিবেচনাত। নেক্সট 57 ইয়াৰ শুদ্ধ উত্তৰটো আমাৰ কেলকুলেশ্যন মতে 14। নেক্সট আহিব 58, চ' 58 আমাৰ বিবেচনাত শুদ্ধ উত্তৰটো হ'ব 10 মিটাৰ, অপশ্যন ডি। 59 এইটো আমাৰ বিবেচনাত, 59ৰ শুদ্ধ উত্তৰটো হ'ব ডি, বোথ 1 and 2 আৰ কাৰেক্ট। এইটো কিছু কনফিউজিং, এইটো আপোনালোকে ভালকে কৰি চাব। নেক্সট কুৱেশ্যন নাম্বাৰ 60 আছে, চ' 60টো শুদ্ধ উত্তৰটো অপশ্যন চিয়ে হ'ব। 61ত সুধিছে যে একৰ পৰা 100লৈকে 3 সংখ্যাটো কিমানবাৰ লিখা হয়, এইটো শুদ্ধ উত্তৰটো অপশ্যন চি, 20 বাৰ লিখা হয়। নেক্সট অড ওৱান আউট কৰিব কৈছে ইউৰোপ, আফ্ৰিকা, এছিয়া, কানাডা, শুদ্ধ উত্তৰটো হ'ব অবভিয়াছলি কানাডা, বাকী ওপৰৰ 3খন হৈছে মহাদেশ, কানাডা হৈছে এখন দেশ। 63ৰ শুদ্ধ উত্তৰটো আমাৰ কেলকুলেশ্যন মতে হ'ব গ্ৰেণ্ডডাটাৰ। নেক্সট 64লৈ যদি আমি যাওঁ তেতিয়াহ'লে 64ৰ শুদ্ধ উত্তৰটো আমাৰ কেলকুলেশ্যন মতে হ'ব অপশ্যন এ। নেক্সট 65ত এটা কাৰেক্ট অৰ্ডাৰ ছেট কৰিবলৈ দিছিল, 65ৰ শুদ্ধ উত্তৰটো আমাৰ বিবেচনাত হ'ব অপশ্যন বি, প্লেন কটন ইয়াৰ্ণ ক্লথ এণ্ড পেন্স, এটা ছিকুৱেঞ্চ মেইনটেইন হৈছে। নেক্সট 66তো সেই অড ওৱান আউটেই কৰিব দিছে, এন্থ্ৰপলজি, চাইকলজি আৰু গাৰ্নেটলজি এই গোটেইকেইটা এটা এটা ডিষ্টিংচন হয়, এটা এটা ব্ৰাঞ্চ অফ ষ্টাডি হয়, কিন্তু টাৰ্মিনলজিটো তেনেকুৱা এটা ব্ৰাঞ্চ নহয়। চ' কাৰেক্ট এনচাৰ শুড বি অপশ্যন চি, 466। নেক্সট 67 যদি আমি চাব যাওঁ তেতিয়াহ'লে CSK, KKR, MI, ABD এইকেইটা হৈছে ক্ৰমে IPLৰ টীম, কিন্তু NEUFC নৰ্থ ইষ্ট ইউনাইটেড ফুটবল ক্লাবটো হৈছে এইটো ISLৰ এটা টীম। চ' কাৰেক্ট এনচাৰ শুড বি অপশ্যন চি ইন আৱাৰ পাৰ্চেপশ্যন। নেক্সট 68 ইয়াত কৈছে যে কণ্ট্ৰভাৰ্চি অলৱেজ ইনভলভছ হোৱাট, চ' কণ্ট্ৰভাৰ্চি বা বিতৰ্কত সদায় কি ইনভলভ হৈ থাকে, সদায় ডিছএগ্ৰিমেণ্ট ইনভলভ হৈ থাকে। চ' আমাৰ বিবেচনাত সেইটো শুদ্ধ হয়তো হ'ব পাৰে। নেক্সট কুৱেশ্যন নাম্বাৰ 69ৰ আমাৰ কেলকুলেশ্যন মতে শুদ্ধ উত্তৰটো হৈছে 46, আৰু কুৱেশ্যন নাম্বাৰ 70ৰ আমাৰ বিবেচনাত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, টেনিং। এতিয়া 71ৰ পৰা আকৌ GS কুৱেশ্যন আছে, সেইখিনি আমি চাওঁ। 71ৰ শুদ্ধ উত্তৰটো হৈছে যিটো DSIR, ডিপাৰ্টমেণ্ট অফ চাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চ, উক্ত সংস্থাটো গঠন হৈছিল অপশ্যন ডি, 1985ত। অল ৰাইট, নেক্সট কুৱেশ্যন নাম্বাৰ 72 ইয়াত সুধিছে যে ওমেন চাইণ্টিষ্ট স্কীম কোনটো হয়। চ' আমাৰ বিবেচনাত শুদ্ধ উত্তৰটো হ'ব নান অফ দ্য এবভ, কিয়নো ওমেন চাইণ্টিষ্ট স্কীমটোৱে ওমেন চাইণ্টিষ্ট যিসকলে বেচিক আৰু এপ্লাইড চায়েন্স দুয়োটাত পাৰ্চিউ কৰিব বিচাৰে নিজৰ ৰিচাৰ্চ কেৰিয়াৰটো, চ' তেওঁলোকক উৎসাহিত কৰিবলৈ যত্ন কৰে। চ' ইয়াত প্ৰথমটোত কেৱল ইঞ্জিনিয়াৰিঙৰ কথা কৈছে, ইঞ্জিনিয়াৰিং অনলি, উই হেভ টু কনচেনট্ৰেট অন দ্য ৱৰ্ড অনলি, আৰু ইয়াতো কৈছে যে এপ্লাইড চায়েন্সেছ অনলি। চ' বেচিক চায়েন্স কেটেগৰীটো কোনো এটা ষ্টেটমেণ্টতো ইনক্লুড হোৱা নাই। চ' আমাৰ বিবেচনাত কাৰেক্ট এনচাৰ শুড বি অপশ্যন ডি, আপোনালোকৰ যদি ডিমত থাকে আমাক জনাব পাৰে। নেক্সট লাৰ্জেষ্ট প্ৰডিউচাৰ অফ ভেকচিন বাই নাম্বাৰ্ছ, ভাৰতবৰ্ষত অৱস্থিত ছেৰাম ইনষ্টিটিউটটো আটাইতকৈ বেছি সংখ্যক ভেকচিন প্ৰডিউচাৰ কোম্পানী হয়। চ' 74ত সুধিছে KRH1 কি হয়। চ' KRH1 এইটো হৈছে এটা হাইব্ৰিড ৰাইচ ভেৰাইটি, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন নাম্বাৰ 75ত সুধিছে RTLAMP, এইটো কি ডিটেক্ট কৰিবৰ কাৰণে এটা টেষ্ট হয়। চ' এইটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, COVID-19 ডিটেকশ্যনৰ কাৰণে RTLAMP এই টেষ্টটো কৰা হয়। ফুল ফৰ্মটো কি আপোনালোকে চাই ল'ব নিজে। নেক্সট ফেলুডাৰ কথা সুধিছে, চ' ফালুডা এইটো হৈছে COVID-19ৰ এটা টেষ্টো হয়, আৰু এইটো সোনাৰ কেল্লা নামৰ বিখ্যাত বেংগলী চিত্ৰনিৰ্মাতা সত্যজিৎ ৰ এটা ডিটেক্টিভ কেৰেক্টাৰো হয়। চ' আমাৰ বিবেচনাত অপশ্যন ডি শুড বি দ্য কাৰেক্ট এনচাৰ ফৰ কুৱেশ্যন নাম্বাৰ 76।
আৰু 77ত সুধিছে যে ইউভি ৰেডিয়েশ্যনৰ কোনটো পাৰ্টে স্কিন কেঞ্চাৰ কৰিব পাৰে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইউভি বি। নেক্সট 78ত কৈছে যে 2020 চনৰ 5 অক্টোবৰ তাৰিখে ডি আৰ ডি অ'য়ে ছাকচেছফুল মিছাইল টেষ্টিং এটা কৰিছিল, চ' সেইটো ক'ৰ পৰা কৰিছিল সুধিছে, শুদ্ধ উত্তৰটো হৈছে স্মাৰ্ট কি হয় সুধিছে, চ' শুদ্ধ উত্তৰটো হৈছে স্মাৰ্ট ছুপাৰছনিক মিছাইল এচিষ্টেড ৰিলিজ অফ টৰ্পেডো, এইটো কৰিছিল হুইলাৰ আইলেণ্ডৰ পৰা যিটো উৰিষ্যাৰ সম্পৱৰ্তী, চ' সেই হুইলাৰ আইলেণ্ডটো 2017 চনত উৰিষ্যা চৰকাৰে ভাৰতবৰ্ষৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডক্টৰ এ পি জে আব্দুল কালামৰ নামেৰে নামাকৰণ কৰিছিল। নেক্সট কুৱেশ্যন নম্বৰ 79, ইয়াত কৈছে যে ইছৰোৱে প্ৰথম ছ'লাৰ মিছনটো 2019 চনত লঞ্চ কৰা গৈছিল ইছৰোৰ দ্বাৰা, চ' সেইটো কি হয়, আৰু শুদ্ধ উত্তৰটো হৈছে আদিত্য L1, L1 লাগ্ৰেঞ্জিয়ান যিটো পইণ্ট, চ' তাত এই সূৰ্যক পৰিভ্ৰমণ কৰিবৰ বাবে, সূৰ্য অবজাৰ্ভেশ্যনৰ বাবে এই আদিত্য L1 মিছনটো ইছৰোৱে লৈছিল বুলি কোৱা হৈছিল। নেক্সট 80ত সুধিছে যে কোনটো ভিটামিন ছানলাইটৰ পৰা প্ৰডিউচ হয়, ভিটামিন ডিক ছানলাইট ভিটামিন বুলি কোৱা হয়, সূৰ্যৰ ৰশ্মিৰ পৰা ভিটামিন ডি পায় আৰু ভিটামিন ডিৰ ডেফিচিয়েঞ্চিত ৰিকেটৰ দৰে বেমাৰ হ'ব পাৰে। নেক্সট 81, ইয়াত কৈছে ফাৰ্ষ্ট ছুপাৰ কম্পিউটাৰ ভাৰতবৰ্ষৰ কি, চ' পৰম এইটো এটা ছুপাৰ কম্পিউটাৰ ছিৰিজ হয় ইণ্ডিজিনিয়াছলি ডেভেলপ কৰা আৰু তাৰে প্ৰথমটো হৈছে পৰম 8000। ৰিচেণ্টলি আমাৰ যিটো প্ৰিলিমছ ৰিভিজন ছিৰিজ তাত আমি ছুপাৰ কম্পিউটাৰ, ইণ্ডিয়ান ছুপাৰ কম্পিউটাৰৰ বিষয়ে খুব ডিটেইলছত আলোচনা কৰিছোঁ। নেক্সট 82, ইয়াত কৈছে 1970ত অপাৰেশ্যন ফ্লাড লঞ্চ কৰা হৈছিল এটা ফ্লেগশ্বিপ প্ৰগ্ৰেম হিচাপে, চ' এইটো কিহৰ লগত জড়িত আছিল, চ' শুদ্ধ উত্তৰটো হৈছে অপাৰেশ্যন ফ্লাডটো হৈছে ৱৰ্ল্ডছ লাৰ্জেষ্ট ডেইৰী ডেভেলপমেণ্ট প্ৰগ্ৰেম, যিটো পৰৱৰ্তী সময়ত যিটোৱে ভাৰতবৰ্ষত হোৱাইট ৰিভলিউশ্যন আনিছিল বুলি কোৱা হয়, ভাৰতবৰ্ষক ডেইৰী ডেভেলপমেণ্টৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰত শ্ৰেষ্ঠতম পজিশ্যনলৈ লৈ গৈছিল বুলি কোৱা হয়, চ' অপাৰেশ্যন ফ্লাড ইজ ৰিলেটেড টু বেচিকেলি হোৱাইট ৰিভলিউশ্যন। নেক্সট 83, ইয়াত কৈছে যে 10% যিটো EWS ৰিজাৰ্ভেশ্যন সেইটো কোনটো এক্টৰ থ্ৰুৱেদি অনা হৈছিল, শুদ্ধ উত্তৰটো হৈছে 103rd এমেণ্ডমেণ্ট কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে এইটো ইণ্ট্ৰডিউচ কৰা হৈছিল, 103 সংখ্যক সংবিধান সংশোধনী এইটো। নেক্সট 84ত সুধিছে যে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ যিটো অফিচিয়েল অথ সেইটো কোনে এডমিনিষ্ট্ৰাৰ কৰে, চ' শুদ্ধ উত্তৰটো হৈছে চিফ জাষ্টিছ অফ ইণ্ডিয়া আৰু তেওঁৰ এবচেঞ্চত এভেইলেবল ছিনিয়ৰ মষ্ট যিজন জাজ হয় ছুপ্ৰিম কোৰ্টৰ, চ' তেওঁ অফিচিয়েল অথ টেকিং কৰে প্ৰেচিডেণ্টৰ ক্ষেত্ৰত। নেক্সট DPSP কেইটা আছে সুধিছে, চ' ভাৰতবৰ্ষৰ সংবিধানত DPSP একচুৱেলি যদি বৰ্তমান চাব যোৱা যায় ইণ্ডিভিজুৱেল কাউণ্ট কৰি তেতিয়াহ'লে 21টা আছে, চ' 21ৰে 4টা DPSP পৰৱৰ্তী সময়ত 4টা বেলেগ বেলেগ এমেণ্ডমেণ্টৰ জৰিয়তে এড কৰা হৈছিল, চ' কাৰেক্ট এনচাৰটো এইটো কি হ'ব আমাৰ কিছু কনফিউজন আছে, এইটো আপোনালোকলৈ এৰিলোঁ, আপোনালোকে আমাক জনাব পাৰে। লক্ষ্মীকান্তৰ কিতাপত থকা তথ্য অনুসৰি আৰু নৰ্মেলি চাব গ'লেও বৰ্তমান 21টা পাৰ্ট 4ত DPSP ইনক্লুড হৈ আছে। নেক্সট কুৱেশ্যন নম্বৰ 86, ইয়াত এণ্টি ডিফিকেশ্যন ল কি সুধিছে, চ' এণ্টি ডিফিকেশ্যন ল এইটো হৈছে বেচিকেলি ইট ইজ এ লজ অফ ইলেক্টেড ছিট বাই মেম্বাৰ অফ এ পলিটিকেল পাৰ্টি ইন চেঞ্জিং হিজ প্ৰাইমেৰী পাৰ্টি আফটাৰ ইলেকশ্যন ইজ ওন, অৰ্থাৎ ধৰা হওক তেওঁ কংগ্ৰেছৰ পৰা প্ৰতিনিধিত্ব কৰি ইলেকশ্যন জিকিছিল, কিন্তু তেওঁ যদি BJP-ত জইন কৰে তেতিয়াহ'লে অট'মেটিকেলি তেওঁৰ যিটো MLA বা MP-ছিপ আছে, চ' সেই পজিশ্যনটো তেওঁ হেৰুৱাই, চ' সেইটো হৈছে এণ্টি ডিফেকশ্যন ল। চ' এই যিটো এণ্টি ডিফেকশ্যন ল এইটো 10th Scheduleত আছে সংবিধানৰ, যিটো 52nd কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ জৰিয়তে 1985ত ইনক্লুড কৰা হৈছিল। নেক্সট 87ৰ কথা আছে, 87ত সুধিছে যে ৰাজ্যসভাৰ মেজৰিটি মেম্বাৰ কি প্ৰচিডিউৰ ছিলেক্ট কৰা হয়, শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ষ্টেট আৰু ইউনিয়ন টেৰিটৰী যিসমূহ লেজিছলেচাৰ মেম্বাৰ আছে, চ' তেওঁলোকৰ ছিংগল ট্ৰেঞ্চফাৰেবল ভোটৰ জৰিয়তে মেজৰিটি মেম্বাৰ ৰাজ্যসভাৰ ইলেক্ট কৰা হয়, চ' ৰাজ্যসভাৰ টোটেল সদস্য সংখ্যা হৈছে 245, তাৰে 233গৰাকী এই প্ৰচিডিউৰটোত ইলেক্ট কৰা হয় আৰু বাকী 12গৰাকীক প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই বিভিন্ন তেওঁলোকৰ আৰ্ট, লিটাৰেচাৰ, ছায়েন্স, ছ'চিয়েল ছাৰ্ভিচ এনেকুৱা ক্ষেত্ৰত হোৱা কণ্ট্ৰিবিউশ্যনৰ ওপৰত বেছ কৰি নিৰ্বাচিত কৰে, মনোনীত কৰে। নেক্সট 88, ইয়াত ষ্টেট টাৰ্মটো কোনটো আৰ্টিকলত ইণ্ডিয়ান কনষ্টিটিউচন ডিফাইন কৰা আছে সুধিছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, আৰ্টিকল 12। আৰ্টিকল 12ৰ মতে ষ্টেট কেন বি ইউজ টু ডিনট দ্য ইউনিয়ন এণ্ড ষ্টেট গভৰ্ণমেণ্ট, দ্য পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰ এণ্ড অল লোকেল অৰ আদাৰ অথৰিটিজ উইদিন দ্য টেৰিটৰী অফ ইণ্ডিয়া অৰ আণ্ডাৰ দ্য কণ্ট্ৰল অফ ইণ্ডিয়ান গভৰ্ণমেণ্ট, চ' এইটো হৈছে ষ্টেটৰ সংজ্ঞা যিটো সংবিধানত আছে। নেক্সট কুৱেশ্যন নম্বৰ 89ত সুধিছে যে বৰ্তমান ভাৰতবৰ্ষত টোটেল হাইকোৰ্ট কিমানখন আছে, চ' শুদ্ধ উত্তৰটো হৈছে 25, বৰ্তমান ভাৰতবৰ্ষত 25খন হাইকোৰ্ট আছে, চ' আৰ্টিকল 214ৰ পৰা 231লৈকে হাইকোৰ্টৰ বিষয়ক যিসমূহ প্ৰভিজন আছে সেইখিনি ডিফাইন কৰা আছে। ভাৰতবৰ্ষৰ যদি আটাইতকৈ অল্ডেষ্ট হাইকোৰ্ট কি সুধা যায় তেতিয়াহ'লে সেইখন হ'ব কলকাতা হাইকোৰ্ট, যিখন 1862ৰ 2 জুলাইত প্ৰতিষ্ঠা কৰা হৈছিল, চ' তাৰ খুব ক্ল'জলি মাদ্ৰাছ হাইকোৰ্ট যিখন চেন্নাইত আছে, বম্বে হাইকোৰ্ট যিখন মুম্বাইত আছে আৰু এলাহাবাদ হাইকোৰ্ট যিখন আছে এলাহাবাদত, চ' সেই 3খন আৰু টোটেল কলকাতাখনৰ সৈতে মিলাই 4খন ইণ্ডিয়ান হাইকোৰ্ট এক্ট 1861ৰ মতে এষ্টাব্লিছ কৰা হৈছিল আৰু বৰ্তমান গুৱাহাটী হাইকোৰ্টত 4খন ৰাজ্যৰ কাম কাজসমূহ চোৱা চিতা কৰা হয়, সেইখিনি হৈছে কমে অৰুণাচল প্ৰদেশ, অসম, মিজোৰাম আৰু নাগালেণ্ড, আৰু গুৱাহাটী হাইকোৰ্ট এষ্টাব্লিছ
কৰা হৈছিল 1948ত আৰু নৰ্থ ইষ্টত বাকী আন তিনিখন হাইকোৰ্ট আছে, এইখন হৈছে ক্ৰমে মণিপুৰ হাইকোৰ্ট, মেঘালয় হাইকোৰ্ট আৰু ত্ৰিপুৰা হাইকোৰ্ট। নেক্সট কুৱেশ্যন নম্বৰ 90, ইয়াত কৈছে যে অল্ডেষ্ট নন চিষ্টেম অফ গ্ৰিভেন্স ৰিড্ৰেছেল বাই চিটিজেন সেইটো কি হয়? এইটো হৈছে অম্বাজমেণ্ট চিষ্টেম। এই অম্বাজমেণ্ট চিষ্টেমটো প্ৰচলিত হৈ আহিছিল আৰু ৰিচেণ্টলি 2013ত লোকপাল বিল পাছ কৰাৰ পিছত লোকপাল চেণ্ট্ৰেলত আৰু লোকায়ুক্ত ষ্টেটত এষ্টাব্লিছ কৰাৰ দিহা কৰা গৈছিল। আৰু এইখিনিতে জনাই থওঁ যে মহাৰাষ্ট্ৰ হৈছে প্ৰথমখন এনেকুৱা ৰাজ্য যি 1972 চনত লোকায়ুক্ত ইনষ্টিটিউচনটো প্ৰতিষ্ঠা কৰি প্ৰথম তেনেকুৱা ৰাজ্যলৈ পৰিণত হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 91ত ষ্টেট ৰিঅৰ্গেনাইজেশ্যন কমিটি কোন চনত এপইণ্ট কৰা হৈছিল সুধিছে। উত্তৰটো হৈছে 1953, ষ্টেট ৰিঅৰ্গেনাইজেশ্যন কমিশ্যন 1953ত ফজৰ আলীৰ নেতৃত্বত গঠন কৰি দিয়া হৈছিল, তাক ফজৰ আলী কমিশ্যন বুলি কোৱা হয় সেইকাৰণে। সো উক্ত কমিশ্যনখনে 1955 চনত ইয়াৰ ৰিপৰ্ট দিছিল আৰু তাৰ ভিত্তিত 1956 চনত ভাৰতবৰ্ষত ষ্টেট ৰিঅৰ্গেনাইজ কৰি 14খন ষ্টেট আৰু 6খন ইউনিয়ন টেৰিটৰীলৈ কনভাৰ্ট কৰা হৈছিল। আৰু ইয়াৰ ৰিলিভেণ্ট এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে যে লেংগুৱেজৰ ভিত্তিত এষ্টাব্লিছ হোৱা প্ৰথমখন ৰাজ্য ভাৰতবৰ্ষ কোনখন? শুদ্ধটো হৈছে অন্ধ্ৰ। অল ৰাইট, এইটো অন্ধ্ৰপ্ৰদেশ নহয়, অন্ধ্ৰ চিম্পলি। নেক্সট কুৱেশ্যন নম্বৰ 92, ইয়াত কৈছে যে হেড অফ গভৰ্ণমেণ্ট কোন হয় ভাৰতবৰ্ষত? চ' ভাৰতবৰ্ষত যদি হেড অফ ষ্টেট কোন হয় সুধিলেহেঁতেন তেতিয়াহ'লে তেওঁ হ'লহেঁতেন প্ৰেচিডেণ্ট, কিয়নো প্ৰেচিডেণ্ট ভাৰতবৰ্ষৰ হেড অফ ষ্টেট হিচাপে কাম কৰে আৰু লগতে ইণ্ডিয়ান আৰ্ম ফৰ্চৰ কমাণ্ডাৰ ইন চিফ হিচাপেও তেওঁ কাম কৰে আৰু তেওঁৰ ওপৰতেই সমগ্ৰ এক্সিকিউটিভ পাৱাৰটো ভেষ্টেড হৈ থাকে। কিন্তু ইয়াত যিহেতু হেড অফ গভৰ্ণমেণ্ট কোন সুধিছে, গতিকে শুদ্ধটো হ'ব প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া। চ' প্ৰাইম মিনিষ্টাৰ তেওঁ কনষ্টিটিউচনৰ মতে গভৰ্ণমেণ্টৰ চিফ হোৱাৰ লগতে তেওঁ প্ৰেচিডেণ্টৰ চিফ এডভাইজাৰো হয় আৰু লগতে কাউন্সিল অফ মিনিষ্টাৰ্ছৰ তেওঁ হেড হয় আৰু লগতে ৰুলিং পাৰ্টিটোৰ তেওঁ পাৰ্লিয়ামেণ্টৰ লিডাৰো হয়। 93ত সুধিছে যে প্ৰথমগৰাকী অসমীয়া কোনজনে জ্ঞানপীঠ সন্মান লাভ কৰিছিল, শুদ্ধটোৰটো হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। পাই আহে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই তেওঁ বিখ্যাত গ্ৰন্থ মৃত্যুঞ্জয়ৰ বাবে 1979চনত এই সন্মান লাভ কৰিছিল আৰু তাৰপিছত আনগৰাকী অসমীয়া হিচাপে ইন্দিৰা গোস্বামী অৰ্থাৎ মামণি ৰয়চম গোস্বামী 2001 চনত এই সন্মান পাইছিল। 94ত ৱাৰ্লি পেইণ্টিঙে কি ডিপেক্ট কৰে সুধিছে। চ' ৱাৰ্লি পেইণ্টিং এইটো মহাৰাষ্ট্ৰৰ সহ্যাদ্ৰী মাউণ্টেইন ৰিজনত থকা ট্ৰাইবেলসকলে প্ৰস্তুত কৰা এটা ট্ৰাইবেল পেইণ্টিং চিষ্টেম আছিল। এই ৱাৰ্লি পেইণ্টিঙে মূলতঃ হিউমেন যিসমূহ ডেইলি লাইফৰ এক্টিভিটি সেইসমূহক ডেপিক কৰে বুলি কোৱা হয়। উদাহৰণস্বৰূপে ডেন্সিং, হাণ্টিং, শ্বয়িং, হাৰ্ভেষ্টিং এটচেট্ৰা। নেক্সট 95ত ৰুদালী ফিল্মখন যিখন কল্পনা লাজমীয়ে ডিৰেক্ট কৰিছিল, চ' সেইখন ক'ত শ্বুটিং কৰা হৈছিল সুধিছে। শুদ্ধটো হৈছে পশ্চিম ৰাজস্থানৰ জয়চালমীৰত এইখন শ্বুটিং কৰা হৈছিল। চ' এইখন বিখ্যাত বেংগলী ৰাইটাৰ মহেশ্বৰা দেৱীৰ এটা কাহিনীৰ আধাৰত, এখন শ্বৰ্ট ষ্টৰীৰ আধাৰত এখন কল্পনা ৰশ্মীয়ে ডিৰেক্ট কৰিছিল আৰু কল্পনা ৰশ্মীৰ পাৰ্টনাৰ ভূপেন হাজৰিকা প্ৰতিষ্ঠা অসমীয়া, চ' তেওঁ এইখনৰ মিউজিক ডিৰেক্টৰ ৰূপে কাম কৰিছিল। নেক্সট 96ত সুধিছে য়োগাৰ টোটেল কম্পনেণ্ট কেইটা, এইটো হৈছে শুদ্ধ উত্তৰটো হৈছে 8, টোটেল 8 লিম্বছ আছে য়োগাত আৰু এই য়োগাৰ 8টা লিম্বক ইয়াক অষ্টাংগ বুলি কোৱা হয় আৰু এইটো এইটো পতঞ্জলীয়ে এই যিটো য়োগাৰ অষ্টাংগ যিটো ডেফিনেশ্যন এইটো পতঞ্জলী আগবঢ়াইছিল বুলি বিশ্বাস কৰা হয়। নেক্সট 97ত বাগৰুম্বা কোনটো কমিউনিটিৰ ফক ডেন্স হয় সুধিছে, শুদ্ধটো হৈছে বড়ো। নেক্সট ফিৰাণ এইটো ড্ৰেছটো কোনে পিন্ধে সুধিছে, আচলতে ফিৰাণ এইটো ইয়াত অপশ্যন ডিৰ লগতে আমি গৈছোঁ ফিমেলছ ইন জম্মু কাশ্মীৰ, কিন্তু আচলতে এইটো এটা ইউনিচেক্স ড্ৰেছ হয় ড্ৰেছ হয়। চ' জম্মু কাশ্মীৰত মেল আৰু ফিমেল সকলোৱে এই ফিৰাণ ড্ৰেছটো এইটো পৰিধান কৰে। নেক্সট ইণ্ডিয়াৰ ফাৰ্ষ্ট ফিচাৰ ফিল্ম ৰাজা হৰিচন্দ্ৰ কোনে প্ৰস্তুত কৰিছিল সুধিছে, দাদা চাহেব ফাল্কে আছিল প্ৰথমগৰাকী চিত্ৰ নিৰ্মাতা যি ৰাজা হৰিচন্দ্ৰ 1913 চনত এটা ছাইলেণ্ট ফিল্ম তেওঁ প্ৰথম ভাৰতবৰ্ষৰ পূৰ্ণদৈৰ্ঘ্যৰ ফিচাৰ ফিল্ম হিচাপে প্ৰস্তুত কৰিছিল। আৰু এই ভিডিঅ'টোৰ অন্তিম প্ৰশ্নটো হৈছে ভাগৱত গীতাত টোটেল কিমানটা ভাৰ্চেছ আছে, কিমানটা শ্লোক আছে, 700 শ্লোক আছে উক্ত বিখ্যাত ৰিলিজিয়াছ টেক্সটখনত। চ' এইখিনি হৈছে আজিৰ এই ভিডিঅ'টোৰ কণ্টেণ্ট। আপোনালোকৰ যদি কিবা ডিমত থাকে আমাক জনাব, আমি কমেণ্ট বক্সত আপোনালোকৰ সেই কুৱেৰিজখিনি ৰেক্টিফাই কৰিবৰ যত্ন কৰিম। চ' আজিলৈ সামৰিছোঁ, ধন্যবাদ।